Koradi bola guys ya. Happy birthday dear Pikasa. I love travel and food no. Food to try koribo lagibo majhe majhe. Any problem? Are you comfortable? Abhi nahi hai. Chalu idhar se rakho idhar. Ye rasta chalu nahi hai na? Mo gompao tu. Agram agram rasta dekhabo Google Map e. Na lage boli koise dhapke dali dise. আজি মোর জন্মদিন আপোনাকে উইশ কৰিছে বহুত বহুত বেছি ধন্যবাদ সকলোকে আৰু লগতে আজি আমাৰ বিয়া হোৱা এক মাহ কমপ্লিট হৈ গ'ল আমাৰ ফার্স্ট এনিভার্সৰি হেপি এনিভার্সৰি আমাৰ ওয়ান মান হৈ গ'ল আৰু এইটো কাৰণে আমি দুই মাহ যোৱা মাহত বিয়া কিয় বিয়া হৈছে পুৰা চাই ফালে ডেট চাইছো 30 বছৰত বিয়া পাতিব নাপায় বুলি ন জুৰ বছৰত বিয়া পাতিব নালাগে আমি এইকাৰণে 29 বছৰত বিয়া পাতিছিলো যোৱা মাহত এইটো বছৰৰ পৰা আমি 30 বছৰ লাগি গ'লো তাইতালৈকে লগা নাই তাইৰ বাৰ্থডে 7 তাৰিখ হয় 7 এপ্ৰিলত তাই 30 বছৰত ভৰি দিব মই 30 বছৰত ভৰি দি দিলো বুড়ি হওয়া নাই দেখো নয় বিয়া পাতিছে এটা বুড়ি হলো জি হলো এটা মোর আজি 30 বছর হয়ে গেল আর অল্প এক বছর বুড়া হলো থ্যাংক ইউ সো মাচ সকলকে ধন্যবাদ থ্যাংক ইউ সো মাচ পিঙ্কি ম্যাডাম স্পেশাল থ্যাংকস সবকে ইমান ধুনিয়া কি এখানে কি লেখা আছে আরে বিকাশ তোর এখন ভি লেখা আছে বিহার হ্যাঁ না ভাইয়া বিয়ে লিখিছে বেলেগ করে মানে প্রথমে ভি লিখছিল ভি টু বি মডিফাই করে কিনে ভি লেখা গেল বিকাশ দা থ্যাংক ইউ সো মাচ বার্থডে কেক কাটার আগত ব্রঞ্জক মিস করো নাই ব্রঞ্জক মিস করি আছো তার বেসর আজি ফার্স্ট এটা ফার্স্ট বার্থডে আছিল তার না এবার ফার্স্ট বার্থডে করেছিল আ এটা তো জন্ম এটা এক বছর হয়ে গেল এবার তার এক বছর মানে কি আমি যেটা ব্রঞ্জক আনিছিল 20-30 দিন মান হৈছিলে 20-30 দিন মান পিছতে মানে মোর বার্থডে আছিলে 2 তারিখ 2 এপ্রিল তার পিছত মই ভাবিলু তার বার্থডে তারিখ দিতি তার জন্মদিনটো কি আমি না জানো এইটো কারণে আমি তাক মানে ভিডিও কলিং করিম তার ব্রঞ্জর মানে জন্মদিনটো কি হয় আমি না জানো আমি 20-30 দিন মান পিছত আমি তাক আনিছিলো 20-30 দিন পিছত মোর বার্থডে আছিলে 2 এপ্রিল যোৱা বছৰৰ কথা কৈছিলো সেইকাৰণে যোৱা বছৰ আমি তাৰ বার্থডে সেলিব্রেশন কৰিছিলো ইমান টিকলা আছিল আপোনাক ফটো লগাই দিছো ব্ৰঞ্জৰ এতিয়া হি ইমান ডাঙৰ হৈ গ'ল এক বছৰত আজি তার আজি জন্মদিন মানে তার জন্মদিনও আমি 2 তারিখে মোর জন্মদিনের দিনখানে পালন করু ব্রঞ্জর নাম লই আর মোর নাম লই আর আমার এনিভার্সারি নাম লই সবরে নাম লই আপনার মরম বারবা আশীর্বাদ লই আমি কাটি মাঝি আমার কে জালাদু থ্যাংক ইউ সো মাচ সাবুন হয় জানো সাবুন দিছে বার্থডে গিফট সোচা নেই তা রাইড মে আকে সাবুন গিফট মিল জায়গা ফাইনালি সাবুন মিলি গই থ্যাংক ইউ সো মাচ মই ধুনিয়াকে গা ধুম পাটনামা অ মুজফরপুর মা ভাত কাকে জন খাঞ্চু নাকি বাদ দে তো টুকনি আইছিলে এটি বাদ দে বেটা এ নহব এনেকা বুয়ারি মনত করা দিব লাগা হৈছে এ ভগবান মে উঠালো উঠালো মুজে উঠালো ইমান ঘরের পর ডাঙর করি করি এটা বুয়ারি গটা দিলে মু মা বাদ দে মনত নাছিল নাকি এ ভগবান থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ 12টা বাজিল না ব্রঞ্জলা বলি কেক কাটাই দিনু হ্যাঁ প্রথমবার বহু দিনের পিছত ঘরের পর বাইর মানে বার্থডে সেলিব্রেশন করে আসুক লাস্ট বার্থডে সেলিব্রেশন ঘরের পর বাইর কিতা করছিল না জানো এবার মোর বার্থডেও পিঙ্কি ম্যাডামের বার্থডেও
বাইরতে হব আর বহুত বছর পিছত মানে বাইরত বার্থডে পার্টি পিছত করছো মানে প্রত্যেক বছর বার্থডে ঘরত থাকি থাকো পার্টি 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 আপোনাৰ মৰম ভালপো আশীৰ্বাদ লৈ 30 বছৰ সম্পূৰ্ণ হল 30 বছৰ এই পৃথিৱীত জিয়ালো আৰু কেই বছৰ জিয়াও নাজানো জীৱনৰ মানে আধা শেষ আজি কালি মানে 60 বছৰ পিছত যদি সঁচা কথা কওঁ 60 বছৰ পিছত মানে এটো মানে থাকেলা লাইফ কিন্তু 60 বছৰৰ লগে অলপমান মানুহ এক্টিভ থাকে আৰু 60 বছৰৰ মানে বয়স যদি মই মানি চলো মোৰ জীৱনৰ আধা মই এক্সপিৰিয়েন্স শেষ মানে মোৰ জীৱনৰ আধাৰ পৰা মই এটা যিমান শিকিলোঁ এতিয়া সেই এক্সপিৰিয়েঞ্চেৰে বাকী থকা জীৱনবোৰ কটাই কিনে যাম ধুনীয়াকৈ আপোনালোকৰ মৰমৰ আশীৰ্বাদ লৈ কেকটো কাটি দিওঁ নেকি কাটো 1, 2, 3 থ্যাংক ইউ মই নুখুজিলো তোমালোকে কোৱা কাৰণে খুজিলো বছৰটো ভালকে যাব হ'ব লাগে নিজৰ সেইটো নকলো আহি আছে না নতুন বছৰ হৈ যাব হৈ যাব কাটো কাটো 1, 2, 3 Happy birthday to you Happy birthday dear Mikasa Happy birthday to you লোৱা তুমি আহা তুমি আহা থেংক ইউ চ' মাচ সবকে মিছ কৰিছো আমাৰ যিমান পাৰ্টনাৰ আছে আপোনালোকে কমেণ্টত মূৰটো লিখিবই আপোনালোকে যে হেপী বাৰ্থডে বিকাশ বুলি কিন্তু আপোনালোকে প্লিজ হেপী বাৰ্থডে ব্ৰঞ্জ বুলি লিখি দিব মোৰ বহুত বেছি ভাল লাগিব আপোনালোকে সবৰে কমেণ্ট মই যিমান পাৰোঁ কৰিম আৰু লগতে মই ষ্টৰিটো লগাম ইনষ্টাগ্ৰামত ধুনীয়াকৈ আপোনালোকে হেপী বাৰ্থডে ব্ৰঞ্জ বুলি লিখি দিব মোৰ বেছি ভাল লাগিব লাষ্ট ব্লগত যদি লাষ্টত আপোনালোকে চাইছে আমি খানা আনিছিলোঁ মটন বিৰিয়ানী আজি মোৰ পৰা পৰা পাৰ্টি এইফালে তোমালোকৰ কাৰণে পাৰ্টি লৈ আহিছোঁ মই বাৰ্থডে ধুনীয়াকৈ এতিয়া ফটো উঠিলোঁ আৰু এতিয়া আমি খানা খাম ধুনীয়াকৈ বহুত বেছি ভাল লাগিল ভবা নাছিলোঁ আপোনালোকে ইয়াৰ আগৰ ভিডিঅ' যদি চাইছে আপোনালোকে নিশ্চয় গম পায় আমি গুৱাহাটীৰ পৰা আহিছিলোঁ শিলিগুৰি শিলিগুৰিৰ পৰা আমি আহি পালোঁ মুজফ্ফৰপুৰ ব্লগত এটা ছাৰপ্ৰাইজো আছে নেক্সট ব্লগটো বহুত বেছি স্পেচিয়েল হ'ব খানা পিনা খাওঁ ধুনীয়াকৈ আৰু শুই যাওঁ কালি ৰাতিপুৱা আকৌ আমি ৰাইডত ওলাব লাগিব কালি ৰাতিপুৱা আপোনালোকক ধুনীয়াকৈ লগ পাই আছোঁ হেপী বাৰ্থডে এনেকুৱা বাৰ্থডে জীৱনত চেলিব্ৰেশ্যন কৰা নাছিলোঁ যি নহওক চব বস্তু এক্সপিৰিয়েঞ্চ ল'ব লাগে ধন্যবাদ কেকখিনিতো তোমালোকে খোৱা দেই এনজয় কৰা গিফ্ট গিফ্ট বাৰ্থডে গিফ্ট কোনটো কোনো বাৰ্থডে গিফ্ট চিফ্ট দিয়া নাই লো বাজেট বাৰ্থডে একো নাই চবৰে মৰম ভাল পাওঁ বুলি মোৰ বাৰ্থডে হয় আজি 2 তাৰিখ 1 বাজিলে কালি ৰাতিপুৱা উঠিব আছে ৰাইড যাব আছে আৰু ইফালে আমাৰ খানা এটাই খাম এতিয়া মই অকণমান লৈছোঁ ভাত কেনি অলপ ল'ম আৰু সবকে স্পেশাল বস্তুটো ক'ত গ'ল আমাৰ মাটন অলপ ল'ম লাষ্ট ব্লকটো যদি লাষ্টত লৈ চাইছে তাতে গম পাব এতিয়া হাঁহিটো কি ইয়াৰ ভিডিঅ' ইয়াৰ আগৰ ভিডিঅ'টো চাওক লাষ্টলৈকে যেতিয়া চাইছে তাতে গম পাব এইখিনি খানাৰ কি মানে কাহিনী মানে হঠাৎ ক'ৰ পৰা আহিল ক'ৰ পৰা খানা কেনেকৈ আমি ক'ত সোমাই গ'লো ক্ষমা কৰি দিব আৰু যাতে মই সদায় ভাল কাম কৰি আগবাঢ়ি গৈ থাকিব পাৰোঁ সেইটোৱে আপোনালোকে আশীৰ্বাদ কৰিব মোক আপোনালোকৰ আশীৰ্বাদে মোৰ কাৰণে বহুত ডাঙৰ এটা গিফ্ট হয় যিটো গিফ্ট মই সদায় পাই থাকোঁ আপোনালোকৰ পৰা বহুত বহুত বেছি ধন্যবাদ মই জানো ফেচবুক এতিয়া প্ৰায় আহি আছে ফোন আহি আছে মেছেজ কোনটোতো বাজি আছে ফেচবুকত ইনষ্টাগ্ৰামত যোনে যিমান য'ত য'ত হিচাপত ইউটিউবৰ এটা কমেণ্টত সকলোকে মোৰ মনৰ ভিতৰৰ পৰা বহুত বহুত বেছি বহুত বহুত বেছি কোটি কোটি ধন্যবাদ আৰু ইয়াৰ নেক্সট ক্লিপ মই এতিয়া ব্ৰঞ্জৰ ভিডিঅ' দিব নহয় বিজেকেহঁতে কেক কাটা বিজেকেহঁতে চেলিব্ৰেশ্যন কৰা আমাৰ আশা ভাই আমাৰ ভাইটিহঁতে মাহঁতে বিজেকেহঁতে ব্ৰঞ্জৰ বাৰ্থডে চেলিব্ৰেশ্যন যে কৰিছে সেইটো মই ক্লিপ বিচাৰিম ধুনীয়াকৈ আৰু ক্লিপখিনি ধুনীয়াকৈ মই ইয়াৰ নেক্সট ক্লিপ ব্ৰঞ্জৰ বাৰ্থডে চাওক আপোনালোকে ব্ৰঞ্জৰ হেপী বাৰ্থডে মাই বেটা ব্ৰঞ্জৰ বেটা হেপী বাৰ্থডে ব্ৰঞ্জৰ কেক লৈছোঁ আমি এই ফুকি আছে আৰু এইটো এটা তো আমি কেক কেইটা ইয়াৰ পৰা ফুলাই লওঁ ফাইনেলি 1 ইয়াৰ হৈ গ'ল ৰেডি ব্ৰঞ্জ ব্ৰঞ্জ কেক কাটি 1, 2, 3 আর
আৰু এটো এটা কেক আছিল এটো আমি খাব কাৰণে আনা গৈছিল এটো কেক তুই দেখাম এটো ব্ৰঞ্জৰ কেক বাকি আমাৰ ইয়াতে বার্থডে পাৰ্টি পুৰি আছে পুৰিও আছে নেকি পুৰি পায়ক আছে আচ্ছা আজি ডিনাৰ মানে ইয়াতে হ'ব দেই সিম্পল পুৰি পায়ক খানা ৰেডি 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 এঞ্জেল ৰেডি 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 থেংক ইউ আজি মোৰ বাৰ্থডে বয় আৰু এতিয়া আমাৰ টাইম হৈ গ'ল মানে আমি ৰাতিপুৱা উঠিছোঁ 8টা বজাত উঠি 1 ঘণ্টা টাইম লাগি গ'ল ব্লগখিনি গোটেইখিনি চিজিল কৰোঁতে আপলোড কৰোঁতে থাম্বনেইল বনাওঁতে 1 ঘণ্টা লাগি যায় এতিয়া 9:30 বাজিলে গা পা ধুলোঁ আমি আহিছিলোঁ এইফালেদি আমি আহিছিলোঁ আৰু এইপিনে 2টা ৰাস্তা আছে আমি এতিয়া এইফালে যাব লাগিব চাগে এতিয়া গুগল মেপত চালোঁ এতিয়া আমি এইফালে যাব লাগিব এইখিনি আমাৰ ধুনীয়াকৈ ৰুম আছিল এইফালে আমাৰ গাড়ী ভয়ানক গৰম মোৰ বাইকটো ভিতৰত থোৱা আছে যোৱাকালি ৰাতি যে আমি খানা আনিছিলোঁ কোনটো আছিল যোৱাকালি ৰাতি আমি খানা আনিছিলোঁ ইয়াৰ পৰা লাষ্ট ব্লগত আপোনালোকে যে লাষ্টত চাইছে নিশ্চয় গম পায় এই ইয়াৰ পৰা আমি আনিছিলোঁ আজি হান্দি লগোৱাই নাই কেনেকুৱা লাগিছে ৰাইড কৰি আজি আমাৰ ডে নম্বৰ কিমান আজি ডে নম্বৰ 3 হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজি হ'ল ডে 3 ফ্ৰম বিহাৰ গুড মৰ্ণিং ফ্ৰম বিহাৰ হেপী বাৰ্থডে টু মি আমি আছিলো এইখন হোটেলত বাইক আছে ভিতৰত যোৱাৰ আগতে ভাবিছো আজি ইয়াতে অলপমান দোকান এখন পালোঁতে লগতে খাই কিনে যাওঁ কিবা কিবি নহ'লে ৰাস্তাত মানে কি হৈ যায় ৰখিম বুলি ভাবি ৰাস্তাত ৰখাই নহয় মানে গৈয়ে থকা যায় সেইটো কাৰণে কিবা এটা খাই লওঁ এটা বুঢ়া বুঢ়া বস্তু বনাই আছে দাদাই ভাইয়া ইয়ে কিয় বনাৰে দুটা বস্তু আছে স্পেচিয়েল ৰাতিপুৱা আমাৰ নাস্তাৰ কাৰণে এটা হ'ল ইটি চানা আৰু এটা আছে তিৰা আৰু দৈ দৈ চিৰা দুটা বস্তু আমি ট্ৰাই কৰিম এতিয়া আইলে ট্ৰেভেল এণ্ড ফুড ন ফুডটো ট্ৰাই কৰিব লাগিব মাজে মাজে দৈ চিৰা অকে হেল্ল' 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 1 2 3 মাইক টেষ্ট আমি যাব ওলালোঁ ধুনীয়া ঠাইত আছিলোঁ আমি মুজফ্ফৰপুৰত আছিলোঁ বিহাৰৰ আৰু এতিয়া ইয়াৰ পৰা যাব ওলালোঁ ইনষ্টাগ্ৰামত ফটো আপলোড কৰিলোঁ ইউটিউবত থাম্বনেইল বনাই ব্লগ আপলোড কৰিলোঁ ষ্টৰী দিলোঁ ফেচবুকত কিবা কৰিলোঁ গোটেইখিনি বস্তু কৰোঁতে বহুত টাইম গুচি যায় কিন্তু আপোনালোকৰ মৰম ভাল পোৱা আশীৰ্বাদত চব বস্তু ধুনীয়াকৈ হৈ গ'ল এতিয়া আমি আজি আমাৰ আমি দিনটো বাইক চলাব লাগিব ৰাতিলৈকে আজি আমাৰ ডেষ্টিনেশ্যন বহুত দূৰ বাৰাণসীলৈকে আমি ভাবিছোঁ আজি আমি বেলেগ ষ্টেট পাম নেকি ইউপিত সোমাম আমি অকণমান আজি ন মানে ইউপিত বেলেগ ফালে সোমাম আমি এনেই নৰ্মেলি লাডাখ ফালে গ'লে কি হৈ যায় আমি গোৰখপুৰ এইফালে যাওঁ মানে লক্ষ্ণৌ কিন্তু আজি আমি অলপমান এইটো ছাইডত যাম মানে ইউপিৰ বেলেগ ছাইডত যাম 1 2 3 বাইকখন কালি বহুত বেয়াকৈ চপাই থৈ দিলোঁ এইফালে ৱাৰ্ম আপ কৰি থৈ দিছিলোঁ অকণমান আগতে টেনশ্যন নাই আজি পুৰা ব্লেক দেখোন ব্লেক পুৰা ব্লেক চচমা দুটা মানে পুৰা ব্লেক ড্ৰেছ গোটেই ব্লেক ড্ৰেছ চেণ্ডেলো ব্লেক গোটেই ব্লেক দেখোন আজি আমি থকা ঠাইটোত বঢ়িয়া আছিল কিন্তু একদম ঘূৰাবৰ কাৰণে মজা এইফালে পাৰ্কিং ৰুম বঢ়িয়া আজি অকণমান সোনকালে ওলালোঁ 10:30 হৈছে পিছত আমাৰ বাবাৰ নাম লৈ আপোনালোকৰ মৰম ভালপোৱা আশীৰ্বাদ লৈ আমি ওলালোঁ যাবলৈ আজিৰ আমাৰ ৰাইড ষ্টাৰ্ট ডে 3 আজি হ'ল তাৰিখ কিমান 2 তাৰিখ মোৰ জন্মদিন ফটাফট আমি যাওঁ চব অ'কে আছে অল ৰাইট এনি প্ৰব্লেম আৰু কমফৰ্টেবল আৰু হেপি অ'কে বহা পিছফালে কিমান বছৰ হ'ল ৰাইড কৰা কিমান বছৰ হ'ল ট্ৰেভেল কৰা কিন্তু আজিলৈকে মানে এনেকুৱা মোৰ বাৰ্থডে কেতিয়াও হোৱা নাই যে বাৰ্থডে দিনাখন কি ধুনীয়াকৈ ৰাতিপুৱা মানে মই ভালপোৱা কামটো মই কৰি আছোঁ বাৰ্থডে দিনাখন বেলেগ দিনাও কৰোঁ আৰু গুৱাহাটীত থাকিলে আজি মই যিমান পাৰোঁ দুখীয়া মানুহক খানা অলপমান খুৱাবলৈ চেষ্টা কৰিলোঁ হয় গুৱাহাটীত থাকিলে ইয়াতেও মই প্লেন কৰিছোঁ ক'ৰবাত যদি কিবা এনেকুৱা মিলে আজি ধুনীয়াকৈ ক'ৰবাত আমি অকণমান সৰু সৰু বাচ্চাই হওক বা ক'ৰবাত অলপমান মানুহক খানা খুৱাবৰ কাৰণে যে চেষ্টা কৰিম ধুনীয়াকৈ নহ'লে গুৱাহাটীত গৈ কিনে এইখিনি কাম কৰিম আকৌ ভালকৈ যিটো বস্তু চবতকৈ বেছি ভাল পাওঁ ৰাইড কৰাটো আৰু বাৰ্থডে দিনাখনে ইয়াতকৈ আৰু কি স্পেচিয়েল হ'ব পাৰে বাৰ্থডে যে জন্মদিনৰ দিনাখন ধুনীয়াকৈ ভ্ৰমণ কৰি আছোঁ বেষ্ট বাৰ্থডে এভাৰ নহয় নেকি আকৌ গুগল মেপে উল্টা উল্টা ৰাস্তা দেখাই কিছুমান ইয়াত কিন্তু বাক্সাৰ
রাস্তা চালু নিয়ে না মই গম পাওঁ তো আগ্ৰাম আগ্ৰাম ৰাস্তা দেখাব গুগল মেপে সব বস্তু গুগল মেপত ভৰসা নকৰবা চোৱা এইটো ৰাস্তা গুগল মেপে দেখাইছিল এতিয়া মই কেনে লোকেল লোক মানে গুগল মেপ আৰু লোকেল মেপ এই দুটা বস্তু মানে লোকেল মানুহকো সুধিব লাগে কিছুমান ঠাইত আপুনি গুগল মেপৰ ভৰসাত যাব নোৱাৰে যেনেকৈ এইটো ৰাস্তাটো চাওক মই ৰাস্তাটো চাই লাগিছে যে এইটো ৰাস্তা কিবা গণ্ডগোল আছে সেইকাৰণে মই মানুহক সুধি ল'লোঁ যে ৰাস্তা কিবা গণ্ডগোল আছে নেকি সি ক'লে নাই এই বনাই নি আৰু বাহিৰত টেম্পেচাৰ হৈ আছে 34 ডিগ্ৰী চেলচিয়াছ হৈ আছে বাহিৰত ঠিকে আছে তথাপিতো নৰ্মেল যোৱাকালিতো ইয়াতকৈ অলপ বেছি গৰম পাইছিলোঁ ভয়ানক গৰম আছিল যোৱাকালিতো অৱস্থা বেয়া আহিছিল আৰু যোৱাকালি গৰমৰ লগত ধূলি বহুত খাব লগা আছিল ইয়াৰ আগৰ ব্লগটো আপোনালোকে যদি যোনে চোৱা নাই গৈ কিনে চাব মানে এনেকুৱা মইতো বহুত কম ৰেকৰ্ড কৰিছোঁ মানে মানে অনলি 20% ৰেকৰ্ড কৰিছোঁ মই 100% 80% মই ৰেকৰ্ডে কৰা নাই এনেকুৱা ধূলা ৰাস্তা বনাই আছিল মানে আৰু এৰিয়াৰ লগে আহি পাওঁতে 12 বাজি গৈছিল ইণ্ডিয়াখনে এতিয়া কনষ্ট্ৰাকশ্যনত আছে চব যোনফালে যায় ৰাস্তা বনাই আছে যোনফালে যায় ব্ৰিজ বনাই আছে আৰু আজি অকণমান কিবা এটা খাই ওলাইছোঁ যে কিবা এটা যদি খাই ওলাই ৰাতিপুৱা তেতিয়া ভাল লাগি থাকে যদি একো নোখোলাকৈ নোখোৱাকৈ ওলাই দিনটো মানে কিবা এটা খাম আশা আশাতে থাকি যায় সেইকাৰণে আজি ৰাতিপুৱা ধুনীয়াকৈ খাইছোঁ আৰু আজি আমি স্পেচিয়েল বস্তু এটা মাথা মাৰিছোঁ বুট লৈ লৈছোঁ আমি মানে কি কৰি আছোঁ আজি এইবাৰ ৰাইডটোত প্ৰত্যেক 100 কিলোমিটাৰত এটা ব্ৰেক লওঁ বেছি ষ্ট্ৰেছ দিয়া নাই বডিক 100 কিলোমিটাৰ আমি কমচে কম 1 ঘণ্টামানত কভাৰ কৰি দিওঁ এক ঘণ্টাৰ মূৰে মূৰে এটা এটা ব্ৰেক লওঁ কষ্ট পোৱা নাযায় মানে বস্তুটো আৰু মে জুনত এটা বিহাৰত পূৰা আমে আম পূৰা চবফালে লেংৰা আমটো মজা লাগে খাই আৰু আমি গুৱাহাটীৰ পৰা আপোনালোকে দেখা পাই আছিলে আমি গুৱাহাটীৰ পৰা প্ৰথম ডে আহিলোঁ শিলিগুৰি ছেকেণ্ড ডে আহিলোঁ আমি শিলিগুৰি টু মুজফ্ফৰপুৰ আজি মুজফ্ফৰপুৰৰ পৰা আমি বাৰাণসীলৈকে ট্ৰাই কৰিম যাব কাৰণে ক'লৈকে হয় নাজানো তাতকৈ হয়তো আগতো যাব পাৰোঁ যদি ভালকৈ ডিষ্টেঞ্চ কভাৰ হয় গুৱাহাটীৰ পৰা কোচি যোৱালৈকে 3টা ৰাস্তা আছে এটা আপুনি কলকাতা হৈ কিনে উৰিষ্যা যাব পাৰে পূৰা চাউথ ছাইড আৰু এটা যাব পাৰে আপুনি একদম ঝাৰখণ্ড হৈ কিনে মাজেদি আৰু এটা যাব পাৰে আপুনি এনেকৈ ধুনীয়াকৈ নাগপুৰ হৈ কিনে পাটনা হৈ কিনে বাৰাণসী হৈ কিনে নাগপুৰ হৈ কিনে বেংগালুরু এনেকৈ ওলাব পাৰি 3টা ৰাস্তাই অলমষ্ট চেমে টাইম লাগে 1-2 ঘণ্টা ডিফাৰেঞ্চ আছে মই নাগপুৰ হৈ কিনে আমি বাৰাণসী হৈ কিনে কিয় গৈ আছোঁ সেই ৰাস্তাটো মই আজিলৈকে যোৱা নাই মানে হায়দৰাবাদৰ সেই ৰাস্তাটোত মই বাইক চলোৱা নাই তে হায়দৰাবাদ হৈ কিনে মোৰ যাব মন আছিলে সেইটো কাৰণে আমি এইটো ৰাস্তা চুজ কৰিছোঁ নহ'লে আমি ধুনীয়াকৈ এই কলকাতা হৈ কিনে যাব পাৰিলোঁ সেইটো এটা অপশ্যন আছিলে বেষ্ট আমি এইফালেদি যাম যদি আহোঁতে চব ভালে ভালে ৰাখে ভগৱানে আহোঁতে আমি ধুনীয়াকৈ কলকাতা হৈ কিনে আহিম মানে হাইৱে থাকিলে টেনশ্যন নাই ৰাস্তা বেয়া থাকিলে ধূলা বালু খাই থাকিলে অৱস্থা বেয়া হৈছে যেনেকৈ যোৱাকালি হৈছিলে এনেকুৱা হাইৱেত মজা লাগি থাকে বাইক চলাই ক'ত তোমালোকে দেখা নাই যে কি স্পীড লিমিট আছে ন এটা সবৰে গা ভালে আছে ন কিবা লাগিলে কবা জুচ চুচ দি দিম পানী চানি কিবা খাব মন গলে কবা দেই ৰাইড কৰো আমি মানে বাজেট হিচাপত চলো এনেকুৱা নহয় যে একদম হাই ফাই হোটেলত থাকিম 5-star হোটেলত আগ্ৰাম বাগ্ৰাম পইচা কৰিম সেনেকুৱা নহয় আমি ধুনীয়াকৈ বাজেট ফ্ৰেণ্ডলি কৰোঁ আৰু ট্ৰিপটো কমপ্লিট হোৱাৰ পিছত আপোনালোকক ধুনীয়াকৈ কমো কিমান টকা খৰচ হৈছে টোটেল গোটেইখিনি কম আৰু আমি যিমান পাৰোঁ বাজেট ভাল হোটেল আৰু একদম এনেকুৱা নহয় যে লেতেৰা পেতেৰা থাকিম 1,000-1,500 টকাত ইণ্ডিয়াত চব ঠাইতে ভাল হোটেল পাই যায় খালি আপুনি ভাল ঠাইত জানিব লাগিব ক'ত পায় ক'ত নাপায় আমাৰ ৰাইডবিলাক আপোনালোকে দেখা পায় আমি একদম হাই ফাই হোটেলতো নাখাওঁ নৰ্মেল হোটেলত খাওঁ যে জন্মদিন বুলি এটাই বস্তু ভগৱানৰ ওচৰত খুজিব বিচাৰোঁ যে মোৰ 30 বছৰ হৈ গ'ল 29 বছৰ কমপ্লিট হৈ 30 বছৰত ভৰিত দিলোঁ 50 বছৰলৈকে যাতে এনেকৈ মই বাইকখন চলাই থাকিব পাৰোঁ ধুনীয়াকৈ ফুৰি থাকিব পাৰোঁ দেশ বিদেশ বিভিন্ন ঠাই ফুৰি থাকিব পাৰোঁ ধুনীয়াকৈ এক্সপ্ল'ৰ কৰি থাকিব পাৰোঁ 50 বছৰলৈকে তাৰপিছত মোক নালাগে আৰু এইখিনি ভগৱানৰ ওচৰত প্ৰাৰ্থনা যাতে মই 50 বছৰতো এনেকৈ বাইক লৈ কিনে ঘূৰি থাকিব পাৰোঁ লগত পিছফালে পিংকি মেডামক বহাই লৈ আমি হাইৱে এৰিব লগা হ'ল হাইৱে এৰি আমাক গুগল মেপে এটা বেলেগ ৰাস্তা দেখালে আগতে 34 আছিলে এতিয়া 35 হ'ল টেম্পেচাৰ এতিয়া অলপমান পিছত 36-37 মান হৈ যাব এতিয়া আৰু অলপ গৰম গৰম ভাৱ আহিছে কিন্তু অলপ বতাহ বতাহ আহি থকা কাৰণে ভাল লাগিছে এই কনচাৰ গাঁও আগে সেইটো বস্তু মই বুজি নাপাওঁ জেলেপি মিঠাই এনেকৈ বাহিৰত কিনি গজা কি গৰম গৰম বনাইছে দেখি খাব লাগিছে কিন্তু বাহিৰত এনেকৈ খোলা কৰি কিয় থৈ দিয়ে বা তেলবিলাক আকৌ দেখোন ধূলি চুলি লাগি যাব গাঁৱটোৰ নাম কি হয় বা জাগেৰিয়া চক আমি ড্ৰোনো লৈ আহিছোঁ আজিলৈকে আমি ড্ৰোন চত উৰুৱাই নাই এতিয়া যদি পাৰোঁ ক'ৰবাত ভাল ঠাইত কুঁহিয়াৰৰ ৰস পোৱা ঠাইত য'ত কুঁহিয়াৰৰ ৰস বনাই আছে ধুনীয়া গছৰ তলত ক'ৰবাত যদি পাওঁ চান্স ধুনীয়াকৈ আমি ড্ৰোন উৰাম বঢ়িয়া গাঁও এটা ড্ৰোন উৰাই মজা লাগিব আৰু ধুনীয়াকৈ ড্ৰোন উৰাম অলপ শ্বট ল'ম ড্ৰোনৰ
এফালে হতে বেয়া বাহৰ মাঝে মাঝে ধুনিয়া ফিল ক্রিকেট খেলি আছে মই দেখা পাই ক্রিকেট খেলি খেলি লাগিছে কিন্তু জি গৰম এটা যদি ক্রিকেট খেলো মই গুটে পছিনা পছিনা হৈ যাম সো এটো ভিডিওটো ইয়াতে কেক কৰো যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব যদি নতুন সাবস্ক্রাইব কৰিব ইয়া নেক্সট ভিডিওটো অলমান স্পেশাল হ'ব হেতু কাৰণে মই এটো ভিডিওটো বার্থডে ব্লগটো এইখিনিতে কেক কৰি আছো সো আহা আৰু আপোনালোকে বার্থডে ব্লগ চাই ভাল পালে আশীর্বাদ কৰিব যাতে সদায় ভালকে ভাল কাম কৰি যাব পাৰো সো এটো ভিডিওটো ইয়াতে কেক কৰো যদি ভিডিও চাই ভাল পালে লাইক কৰিব যদি নতুন সাবস্ক্রাইব কৰিব লগ পাম এটা নতুন ভিডিওৰ নতুন জাগাৰ লগত টিল দেন টাটা বাই বাই বুম। আপোনালোকে ইমান বছৰে আজি ছয় সাত বছৰ হ'ল।